চিলাপথাৰৰ ভৈৰৱপুৰত দিনজোৰা কাৰ্যসূচীৰে চৰক পূজা উদযাপন। চৰক পূজা ক'ত আৰু কেতিয়াৰ পৰা আৰম্ভ হৈছিল ইতিহাসত ইয়াৰ সঠিক তথ্য পোৱা নাযায়, যদিও জনশ্ৰুতি মতে 1485 খ্ৰীষ্টাব্দত বংগৰ সুন্দৰানন্দ ঠাকুৰ নামৰ এজন ৰজাই নিজৰ দেহৰ অংগ আঘাত কৰি প্ৰজাৰ মংগল কামনা কৰি এই পূজা প্ৰথমবাৰ কৰিছিল। তেতিয়াৰে পৰা চ'ত মাহৰ সংক্ৰান্তিৰ দিনা বিভিন্ন স্থানত ভক্তসকলে মাহজোৰা প্ৰস্তুতিৰ পিছত নিজৰ দেহত বৰশী বা অন্যান্য লুজাতীয় সঁজুলিৰে আঘাত কৰি ভগৱান শিৱৰ নামত এই ভয়ানক চৰক পূজা অসমৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিমবংগ ঝাৰখণ্ডত অনুষ্ঠিত কৰি আহিছে। 1969 চনত স্বৰ্গীয় কমল কবিৰাজ সন্যাসীয়ে আৰম্ভ কৰা চৰক পূজাখনৰ আজি 52 সংখ্যক চৰক পূজা তেওঁৰ পুত্ৰ শ্যামল দাস সন্যাসীৰ নেতৃত্বত চিলাপথাৰৰ ভৈৰৱপুৰ নেতাজী বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত কৰা হয়। ভক্তসকলৰ ভয়ানক কাৰ্যকলাপ আৰু নৃত্য গীত চাবলৈ জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা 500+ লোকৰ সমাগম হোৱা পৰিলক্ষিত হয়। এই ভৈৰৱপুৰ অঞ্চলবাসী ৰাইজে এই বস্তুটো ইষ্টাব্লিছ হৈছিলে আপোনাৰ 70 চনত, মানে 1969 চনত চিলাপথাৰ, তেতিয়া চিলাপথাৰ আমাৰ এই ভৈৰৱপুৰলৈ আঞ্চলিক হৈছিলে। তাৰে এজন কমলচন্দ্ৰ দাস, তেখেতে গৈ তাৰ সন্ন্যাসী শিক্ষা লৈ 70ৰ পৰা ইয়াতে ইষ্টাব্লিছ কৰিছে ভৈৰৱপুৰত এখন ফিল্ডত। ইমান বছৰৰ পৰা তেওঁ কৰিছে, তেওঁ বৰ্তমানে স্বৰ্গীয় হৈছে। তেওঁৰ পৰম্পৰা ৰক্ষাৰ্থে এতিয়া যিখিনি সন্ন্যাসী তেওঁৰ পৰা শিক্ষা লৈ শিক্ষা গ্ৰহণ কৰি আজিলৈকে কৰি আছে। চৰক পূজা বুলি কয়, চৰক মানে শিৱ পাৰ্বতীৰ পূজা। এইটো আমাৰ, আমি সৰুৰ পৰা চাই আহিছোঁ, আমাৰ বৰদেউতাহঁতে কৰিছিলে, দেউতাই কৰিছিলে, গতিকে এতিয়া আমিও ডাঙৰ হৈ আহিছোঁ, আমিও তেওঁলোকৰ বিশ্বাসত আমি এইটো কৰি আছোঁ। এই পূজা যে আমি কৰোঁ, আমি শিৱ পাৰ্বতীক নচুৱাওঁ। তাৰপিছত আমাৰ ধৰক এই অচি বুলি কয় যিখন দাও, আমি অচি বুলি কয়, দাও নকয় আৰু, অচিটো খেলা দেখে কাটাকুটি কৰে আৰু। তাৰপৰা আমি বান বৰশী এইবোৰ আমি ইউজ কৰোঁ মানুহৰ শৰীৰত, এইবোৰ মানে আমি কাটি ওলোমাই আমি আমাৰ চৰক গাছত আপোনালোকে দেখিবই অলপ পিছত পূজা আৰম্ভ হ'ব, সেই ঘূৰাওঁ আমি। গতিকে আমাৰ মানুহবিলাক দুখো নাপায়, একো নহয়, আমাৰ বিশ্বাসতে আমি এইবোৰ কৰোঁ আৰু কৰি আহিছোঁ। আজিতো আমাৰ 52 বছৰ হ'ল এই পূজাত, গতিকে আমাৰ এই পূজাত আজিলৈকে ভগৱানে বা গোলানাথে কোনো অঘটন হোৱা নাই। আমাৰ এই বিশ্বাসতে আমি চবে ভক্তবৃন্দই আমি মানে আজি উপবাস, আমি একো খোৱা নাই, আমি বিশ্বাসতে পূজাটো লৈছোঁ বা পাতি আছোঁ। চৰক পূজা বুলি কয়, আমাৰ এইটো পূৰ্বপুৰুষৰ পৰা এইটো পূজাটো পাতি আহিছে এইটো ক্ষেত্ৰত। আজি এইটো পূজাটো আপোনাৰ 52 নং কৰি দিছে। এইটো পূজাটো হ'ল আমাৰ বিশ্বাস, বিশ্বাসত আমি পূৰ্বপুৰুষে এইটো পাতি আহিছে। এইটো পূজাৰ দ্বাৰা আমাৰ এইটো বৃহত্ত যিটো অঞ্চল আছে, সেইটো অঞ্চলত যাতে অপশক্তি, কিছুমান বেয়া শক্তি, এইবিলাক বস্তুৰ পৰা আঁতৰত থাকিবৰ বাবে, আৰু আমাৰ পূৰ্বপুৰুষৰ যিটো আমাৰ আৰাধ্য দেৱতা মহাদেৱ, বা এতিয়াও মহাদেৱ শিৱ শংকৰ বুলি পূজা কৰি আছে, সেইটো সেই দেৱৰ পূজাত আমাৰ এই যিমান সন্ন্যাসী আছে সিহঁতে হেৰি কৰি এসপ্তাহ আগৰ পৰা, কিছুমান 15 দিন আগৰ পৰা এই পূজাত আগভাগ লৈ এই পূজাখন আমি আগবঢ়াই। চিলাপথাৰ পৰা শম্ভু দাসৰ ৰিপৰ্ট, অসম টুডে'।